দেখে বিদেশে ইংৰাজী ভাওনা কৰি জনপ্ৰিয়তা অৰ্জন কৰা কবি তথা জামুগুৰি হাটৰ শিল্পী অৰূপ শইকীয়াক যোৰহাটত জাতিৰ গৌৰৱ ৰূপে অভিহিত কৰি সম্বৰ্ধনা জ্ঞাপন। যোৰহাট জিলা আইমাতৃ সমাজৰ সৌজন্যত শনিবাৰে যোৰহাটৰ বাহানা সৰ্বোদয় সাংস্কৃতিক সংঘৰ প্ৰেক্ষাগৃহত মহাপুৰুষ শংকৰদেৱ নাম ধৰ্ম সমাজৰ ৰাজ্যিক আইমাতৃ সমাৰোহভাগ অনুষ্ঠিত হয়। উক্ত সমাৰোহত বিশিষ্ট অতিথি হিচাপে জাতি ধৰ্ম নিৰ্বিশেষে যোৰহাট তথা অসমৰ বিভিন্ন গণ্য মান্য ব্যক্তি তথা অনুষ্ঠানে যোগদান কৰে। দুপৰীয়া গাম্ভীৰ্যপূৰ্ণ মুকলি সভাত দেশে বিদেশে ইংৰাজী ভাওনা কৰি জনপ্ৰিয়তা অৰ্জন কৰা কবি তথা জামুগুৰি হাটৰ শিল্পী অৰূপ শইকীয়াক জাতিৰ গৌৰৱ ৰূপে অভিহিত কৰি সম্বৰ্ধনা জ্ঞাপন কৰে। সম্বৰ্ধনা সভাৰ চমু ভাষণত অৰূপ শইকীয়াই সাংস্কৃতিক নগৰী যোৰহাটবাসীয়ে তেখেতৰ প্ৰতি যচা বহু মৰম আৰু অনুপ্ৰেৰণাৰ বাবে সমগ্ৰ যোৰহাটবাসীক কৃতজ্ঞতা জনায়। ইয়াৰ উপৰি বিশ্বমানৱ শংকৰদেৱক নতুন প্ৰজন্মৰ মাজত নতুন ৰূপত উদ্ভাৱন কৰিবলৈ সকলোকে আহ্বান জনায়। শংকৰদেৱৰ কেৱল ধৰ্মীয় দিশটোক বাদ দিও তেখেত যে এজন সামাজিক তথা সাংস্কৃতিক মহিৰুহ আছিল সেই বিষয়টোক গৱেষণামূলক অধ্যয়ন কৰাৰ সময় আহি পৰিছে বুলি অভিহিত কৰে। সভাৰ লগত সংগতি ৰাখি অনুষ্ঠিত কৰা সন্ধিয়াৰ সাংস্কৃতিক অনুষ্ঠানত অসমৰ সামাজিক তথা সাংস্কৃতিক সংস্থা প্ৰজন্ম উন্মেষৰ শিল্পীসকলে সত্ৰীয়া তথা উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন জনগোষ্ঠীয় নৃত্য পৰিৱেশন কৰে। এই অনুষ্ঠান ভাগৰ আধৰে যোৰহাটৰ অন্যতম উদ্যোক্তা অমল বৰা আৰু ৰাজ্যিক সম্পাদিকা মলয়া মেধিয়ে জামুগুৰি হাটৰ পৰা চন্দন শৰ্মাৰ ৰিপৰ্ট, অসম টুডে।